কেতিয়া ফাটি না যায় তার কারণে ভেস্টিন আর বুক প্লাস লৈছো থ্যাঙ্ক ইউ ধন্যবাদ মরম দি মরম ল আসলে তোমার কারণে মুগে বিয়া খনলে পঠালে সাকে উপরালে নমস্কাৰ সকলো প্ৰমাণ গহল হেল্প চেনেল স্বাগতম আজি বহুত কমেন্ট দিছিলে যে দাদা সুমি বৰা বিয়া আছে আপুনি যোৱা নাই নেকি মই কমেন্টটা দেখি গম পালোঁ যে আজি আচলতে বিয়া আছে আগতে মই গম পোৱা নাছিলোঁ চিৰিয়াছলি কিন্তু থেংক ইউ ছ' মাছ আপোনাৰ যিসকলে কমেণ্ট দিলে আৰু আপোনাৰ কমেণ্টটো মই বিচাৰি বিচাৰি আহি আজি পাই গ'লোহি সুমি বৰা আৰু তাকিক বৰা মানে বিয়া আহি পাই গ'লোহি তো যাওঁ বোলো মজাকৈ নমটা বিয়া আজি গিফ্ট আমাৰ দেখাইছোঁ চাওক প্ৰথমতে ভেচলিন আৰু এইফালে আছে এইটো পঞ্চ কিবা মানে এইটো পাউডাৰ এইটো ফেব্ৰিকুইট এটা তাৰপিছত মানে এই দুই বস্তু আছে ভিডিঅ' চালে গম পাব আৰু চিৰিয়াছলি আজি বিয়াখন যিমান বিচাৰি বিচাৰি আহিবলগীয়া হৈছে না এনেকুৱা মই আজিলৈকে হোৱা নাই গোপন সত্ত্বেও আজি মোৰ কোনো কানেকশ্যন নাই মানে ডাইৰেক্ট আহিছোঁ নমতা বিয়া নমতা বিয়া গতিকে কি হয় নাজানো গতিকে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক ব'লক মানে বহুত দূৰলৈ আহিছোঁ যোৰহাট আছোঁ বৰ্তমান এতিয়া যোৰহাটৰ গাঁওখন নামটো একজেক্টলি মই এতিয়াও গম নাপাওঁ তো কি হয় নাজানো চুই বৰা আৰু তাকিক বৰা বিয়া মানে আপোনালোক দুজনক শুভেচ্ছা জনাইছোঁ যদি ভিডিঅ' চাই আছে দে ব'লক প্ৰেৰণ কৰোঁগৈ ব'লক আজি এই দয়া ঘৰ নে ছোৱালী ঘৰটো মতা তেওঁ মতা নহয় জানো ল'ৰা নহয় জানো মোক লৈ কিবা এটা বনোৱা মোক লৈ কিবা এটা ভিডিঅ' এটা কোৱা ভাল লাগে মোৰ তোমাৰ ভিডিঅ' চাই ভাল লাগে মই বিয়া পাতিলা বিয়া পাতিম তোমাৰ লগত একেলগে পাতিম চুলিখিনি হয় আগতে পাতিলে মই নহ'লে দিগদাৰ হ'ব কৰিলে সুমি বৰাৰ ভাগৰ ভনীয়েক চনীয়েক কাৰোবাৰ আছে নেকি কোনো গম পায় নেকি চুমি বৰা ঘৰত মানে খুৰায়েকৰ জীয়েক বা কোনোবা আছে নেকি গম পায় মানে মোৰ মানে আপোনালোকৰ ভনীয়েক চনীয়েক আহিলে ময়ো লৈ আহিম বুলি ভাবিছিলোঁ মানে সেইকাৰণে সুধিছিলোঁ যদি আছে আছে নেকি গম পায় কেনেবাকৈ মোৰটো ইয়াতে হয় অঁ মানে আপুনি চেনিয়াম চেনিজান মানে আমাৰ নামটো চেনিয়াম ৰঞ্জিত আপুনি যে কেক কেক বুলি কৈছে কেক কোন কেক বিচাৰি আছে আপুনি দগা অমলকান্ত খঙীয়া কথা কৈছে নেকি আপুনি মকেলো কথা কৈছে আপুনি মকেলো কৈছে কওক কি কৰিছে তাক পালে মোক কথা তাক পালে মোক একে মানে একে কৈছো নাই একে চাত 10,000 টকা মই তাক দিব আছে লগাওক দি দিম মই তাক মোক সদায় ফোন কৰা মানুহ বেয়া কৰি থাকে আছে কি কেকে আপুনি মোক 1,10,000 টকা দিব আছে আপোনাক মই দিছোঁ আপুনি তাক দি দিব হে দি দিম আপোনাক এতিয়া 10,000 টকা আপুনি আহিব বুলি মই জানোৱেই আগৰ পৰাই জনামেই গাঁৱৰ মানুহ ভালকে গম পাওঁ তুমি নিউজত দি দিলা নেখান চবেই গম পাই গ'ল যে মোবাইল এটা উলিয়া ভাল মোবাইল এটা উলিয়া মোক মোবাইল চিবা মোবাইল কি ঘেণ্ডা কৰিলে ভাল পোৱা নাই কাৰণ ছোৱালী নহয় মানে কি হ'ল মই গাহৰি এৰিছিলোঁ মানে গাহৰি বনাই মেলি খাব পাৰিম নি আপোনালোকৰ কাৰোবাৰ ঘৰত বনাই মেলি খাব পাৰিম নি কেলে নোসোমোৱা কেলে নাখায় গাহৰিটোতো গাহৰিটো খোজকাঢ়ি যায় নচলেই নহয় এইটো চেলফি সোমাই পাৰিম নেকি আপোনালোকৰ অঁ কি কম মোৰ জীৱনৰ অন্ধকাৰ হৈ আছে একো নাই ব্ৰাইটনেছ ভাইটনেছ চব ভাল হৈ যাব
আপুনি কৈছে যে বহাই লছো আপোনা নীলাবনি জানো জানো আপোনা গানবো মানে হনু ভাল লাগে আপোনা ঘর রাজগড় মরান ও বহুত দূর দূর বহুত দূর আব্রাহাম কেনে যাওঁ এইগা আসলে নাম বৰলা গগৈ মানে মোৰ নাম তো মানে কি আসলে ফটোখন মাৰিবিনি আমাৰ দুইটা মানে মিলিছে না বস্তুটো হেতু চাওঁ বুলি মেইনলি ফটোখন মাৰিলোঁ মানে দেই মিলিছে সাগে আপুনি নে মিলিছে না অবশ্যই আপুনি মিলিছে একদম চিন গিতা এনে ডাঙি আছে দুইটা দুইটা মুখে না লাগি আছে তো আসলে তোমার কারণে মই বিয়া খনলে পঠিয়া লাগছে কে উপরে বতা জাকি যাই যাই এর কথা বেলেগ লাগো কয় না মুখে প্রথম কইছে মই আসলে কাকুই ন কোন তুমি বহুত লাকি হয় ইতনি খুশি হইছ ধন্যবাদ ভগবান ধুনীয়া কোৱাৰ কাৰণে ভাল লাগিলে মানে আৰু ভৱিষ্যতেও ভাল লাগিব আজি প্ৰথম লগ পাইছোঁ নেক্সট টাইম আকৌ লগ পাম আপোনাৰ কি আছে ফেচবুক হোৱাটছআপ নীলাভনিতা এইটো ন হোৱাটছআপ মেছেজ এটা কৰোঁ দেই মই কথা পাতিলে অকণমান চিনাকি হ'ল দেই যায়নি মই ধেমালি কৈ আছিলো ভাল হ'ব আচলতে মোৰ আচলতে ইউটিউব চেনেল আছে চাইছানি ঠিক আছে বাই বাই আপুনি মোক মাতিছিলে এতিয়া মোক চিনি পাইছে নি ঠিক আছে অঁ ধন্যবাদ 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 এই বিয়ালৈ মানে মোৰ গাৰ্লফ্ৰেণ্ডজনী আহিছিলে মই দেখিছে মোক কোনফালে সোমাই গুচি গ'ল মই বিচাৰি পোৱা নাই দেখিবলৈ বগা ফুটটো ক'লা আৰু মানে ৰঙা ৰঙা শাৰী পিন্ধি আছিলে আগে মানে বিয়ালৈ সোমোৱাৰ আগতে মই এনাউন্সমেণ্ট কৰিব লাগিছিলে মানে ন নাই আপুনি বৰ ধুনীয়া আইডিয়া দিছে বাইদেউ নমস্কাৰ শুনকচোন আপুনি এওঁলোকে কিবা ল'ৰা এটা বিচাৰিছে নেকি বুলি ক'লে ল'ৰা এটা বিচাৰিছে নেকি ল'ৰা মই আছিলোঁ মানে বিয়া পাতিব কাৰণ যে ল'ৰা বিচাৰিছে উপেন বৰা মোৰ নামটো লোকমা গগৈ মানে ঘৰ মানে মোক পৰমা দিছিলে মানে কিন্তু পৰমানে লোক নহয় জানো সেই লোকমা হৈ গ'ল মানে লোকমা মানে চবৰে মা মানে আমাৰ নামটো কি আছিলে ভূপেন নহয় উপেন উপেনৰ মিনিং কি অৰ্থ কি মানে মই পেনটো বুজি পালোঁ মানে পেন মানে পিন্ধাই পেনটো পেনটো বুজিলোঁ তাৰপিছত আৰু উ মানে কি যিকোনো এটা ৰহস্য মানে উটো আৰু মানে আপোনাৰ নামটো অৰ্থ হ'ব ৰহস্যময় পেন আৰু এই পেনটো নাথাকিলে ৰহস্য নাইকিয়া হৈ যাব ক'ত হ'ব আৰু নাথাকে আপোনাৰ কিন্তু এই পেনটোতো চবকে দৰকাৰ হ'ব আপোনাক লাগিব সেইটো ল'ৰাটো লাগিব ছোৱালীকো লাগিব হয় হয় আজিকালি বোৱাৰীও পিন্ধে এইটো পেন লাগিব লাগিব লোকেল উৎপাত মানে লগৰ লগত নমতাকে খোৱা বিয়া লোকেল উৎপাত মানে এটা হাঁহি এবাৰ কি হয় এইটো নেক্সট টাইম বেঙেনা বুলি মোৰ মুখত নক'বা কিন্তু বেঙেনা বহুত বেয়া পাওঁ মই কাৰণ ছোৱালীয়ে মোক দিয়ে থাকে
কসু মানে কসু খালে খজুয়াই হাহু হলে নসুয়া হেতু হনে হেতু অ দিদক হলো খালে খাহু না তো হাহু না কি বলো নি তুমি খাও না বলো তুমি বলো না আছে না হ্যাঁ আছে না বয়ফ্রেন্ড মানে লয়া বন্ধু আছে না হেতু হৰিছে লয়া বন্ধু থাকিব লাগিব লগ মানে বহুত বেছি মানুহ চিনি পাই গৈছে তাৰপৰা আপুনি কাকিক দাম মা হয় ন আপুনি শিৱসাগৰ শিৱসাগৰ যিখন পাৰ হৈ পিনি আপোনাৰ ডিমৌ পায় যে ডিমৌখন আপুনি পাৰ হ'ব লাগিব তাৰ মৰাণখন পোৱা আগত আপুনি কচুমাৰী পাব কচুমাৰীখন পোৱা পিছত আপোনাৰ তিনিআলিটো মাজুলী পাৰ হৈ যাব লাগিব মাজুলী পাৰ হৈ যাব লাগিব আপুনি মোৰ কথা জানে নাজানে মই এজন অসমৰ বিখ্যাত চিংগাৰ আৰু গান শুনি পাইছে এটা হ'লেও তেতিয়াহ'লে আপুনি মোৰ ওচৰলৈ বাৰে বাৰে কেলৈ আহিছে মানুহখিনিয়ে কাৰণে ভাল পাইছে মানুহখিনিয়ে আপোনাক আপুনি মোৰ গান এটা শুনে দেখাওক গাঁৱক মোৰ গান এটা কওক আপুনি আপোনাৰ গান এতিয়ালৈকে মই চিনি নাপাওঁ কচু খালে খজুৱাই হাহু হ'লে নচুৱা গানটো কওক আপুনি এবাৰ মোৰ গানটো কোনে গাইছিলে গম পাই নে আপুনি এইটো আমাৰ এইটো কি বুঢ়াটো আছিলে যোৰহাটৰ বুঢ়া এটাই গাইছিলে আপোনাক খোৱাৰ ইচ্ছা দিয়ে আছো দেই আমি খাই ল'ম লাগিলে মই চুবাইত আপুনি গিলি দিব দেখিবা নমস্কাৰ ভালনে ভালে ভালে লাগে নেকি আপোনালোক দুইজনা যাতে শুভ হওক তাৰে ৰাখিছো সদায় যেনেকে এনেকে ধুনীয়া হৈ আছে সদায় যাতে এনেকে ধুনীয়া হৈ থাকক বুঢ়া হলেও যদি কেনেবাকে চুলি তুলি পকি যায় তেতিয়া যাতে ইণ্ডিকা লগাই লৈ তাৰে ৰাখা ৰাখিছো যাতে ফেব্ৰিক যেনেকে লাগি থাকে তেনেকে যাতে আপোনাৰ যোৱা লাগি থাকক তাৰে ৰাখা ৰাখিছো যেতিয়া ঠাণ্ডা দিন আহিছে ন মানে কি হয় কেনেবাকৈ যদি আপোনাৰ মানে বেয়া হৈ নাযায় সম্পৰ্ক যাতে কেতিয়াও ফাটি নাযায় তাৰ কাৰণে ভেষ্টিন আৰু গ্ৰুপ ক্লাছ লৈ আহিছোঁ ধন্যবাদ বেয়া নহয় মই ধেমালি কৰিছিলো আচলতে ওলাব ওলাব বহুত ভাল লাগে দেই আপোনাৰ বিয়াত আপুনি ওলাব দৰকাৰ আপুনি বিয়া পাতিব নহয় মই পাতিম তুমি মই একেদিনাই বিয়াত যাম মই টেনশ্যন নল'ব একেদিনাই পাতিম তাকে আপোনালোকলৈ বেয়া নহ'ব ধেমালি কৰিলোঁ অকণমান দেই ভাল লাগিলে আহিলে ভাল লাগে অকণ হাতী ল'ব আজি দিয়া আছে দিয়া
ওলাল বহুত টাইম বহুত দিগদা হল কিন্তু মানে একো হেৰি নাই ন ডিটেলস নাই ওলাল ঘুরি আছে বহুত বহুত টাইম ঘুরি বলি আছে ও ঠিক আছে মজাকে গিফট শিফট দিয়েল ধুনিয়াকে ভাল লাগিলে কিন্তু এটা কথা কম মানে মই হপা নাছিলো যে মোক জুহাৰত ইমান বেছি মানুহ চিনি পাব গতিকে ইয়াত বহুত বেছি ভাল লাগিলে চিনি পাই গ'ল প্ৰেংক অকণমান ফেইলো হৈ গ'ল তো ঠিক আছে তেতিয়াহ'লে আজিৰ লগতে নেক্সট আমাৰ লগ পাম তেতিয়ালৈকে বাই বাই থেংক ইউ চ' মাছ ভিডিঅ'টো ইমান দিনলৈকে চোৱাৰ কাৰণে থেংক ইউ আৰু হাই হেল্ল' থ্যাংক ইউ সো মাচ মহাবে আমার মাস মা কোকর হলে 10 নিয়ে 90 হলে তালক 10 যোগ দিলে 100 হবে 100 হবে আপনি সব হুনতা হুনতা আমি নো মাজে ভাল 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 সাইড কো তোমা ভিডিও থ্যাংক ইউ সো মাচ থ্যাংক ইউ ইনি মানে গহিন কিন্তু তে ফটো ফটো লাগে খালি কি ভিডিও না ভিডিও এটা ক্যারেক্টার প্লে করব লাগি হয় তুমি ঠিক আছে ভালে লাগে দেই আগে থ্যাংক ইউ সো মাচ